দামটো কিমান আছে এইটো দামটো আছিল আপোনাৰ 17500 টকা 17500 আচ্ছা 17500 টকা 17500 টকাত চাওক 5G ফোন পাই আছে OnePlus-ৰ একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন আছে চাই লওক ওকে নেক্সট আপোনাৰ OnePlus Nord মোৰ ফিংগাৰ লগোৱা নাই দেখাই দিয়ক 12GB RAM 256 মেমৰি এইটো চাই লওক মই দেখাই আছক 12GB RAM OnePlus Nord এইটো 5G নে 5G মডেল এইটো 5G হয় OnePlus Nord 5G কালাৰ চাই লওক কালাৰ অপশ্যন দেখিছোঁ এটা সেইটো কিমান RAM আছে এইটো আছে 12GB RAM সেইটো RAM-টো দেখাই দিয়া চাই লওক গাইজ 12GB RAM হয় 12GB RAM 256GB ষ্ট'ৰেজ কণ্ডিশ্যন চাই লওক এইটো চাই লওক 12GB RAM হয় 256GB ষ্ট'ৰেজ দুটা কালাৰ অপশ্যন আছে চাই লওক অপশ্যন আছে এটা লগত বক্স আছে চাৰ্জাৰ নাই আৰু তাৰ লগত সিঙ্গেল মোবাইল এটা বক্স আছে এটা বক্স কিন্তু কেবল ফ্ৰী দিয়া হ'ব ফাষ্ট চাৰ্জিং কেবল 12GB RAM 256GB ষ্ট'ৰেজ দুটা কালাৰ অপশ্যন আছে OnePlus Nord 5G দাম কৈছো এটো আছে আপোনাৰ 17500 ওকে এটো আছে আপোনাৰ 18500 কিয় এটো দামটো বেছি কিয় দামটো মানে কন্ডিশন ভালে আছে দামটো একে কৰি দিয়া যোৱা 17500 কন্ডিশনত কি আছে জুনে আগত আহিব ভালটো বাছি লৈ যাব নেকি ঠিক আছে কিমান কলাৰ দামটো 17500 OnePlus Nord 12GB RAM 256GB ষ্ট'ৰেজ কালাৰ অপশ্যন আছে মানে আহক লৈ যাওক ঠিক আছে ওকে নেক্সট আছে আপোনাৰ এটো ধুনীয়া কন্ডিশনৰ মোবাইল হয় OnePlus Nord 2 5G Nord 2 5G চাই লোৱা ওকে OnePlus Nord 2 8GB RAM 3 আৰু 128 ওকে চলো OnePlus Nord 2 এটো 5G মডেল হয় Nord কন্ডিশনটো একদম ধুনীয়া হৈ আছে নেক্সট টু নিউ কন্ডিশন ক্যামেৰা কোৱালিটি চাই লওক ধুনীয়া ওকে 5G মডেল হয় দামটো কিমান কলা 18500 লগত বক্স চাৰ্জাৰ নাই বক্স আছে চাৰ্জাৰ নাই এবাৰ কোনো চাৰ্জাৰ অহা নাই কোনো ফোনৰ লগত তথাপিতো আমি কেবল প্ৰভাইড কৰি আছো সবকে ফ্ৰী সো কন্ডিশন চাই লওক 18500 সো OnePlus চাই লওক আপোনাৰ এগুলা মডেল আছে আপোনালোকে আহক 5G মডেল হয় সব আপোনাৰ 5G বহুত ডিমান্ড চলি আছে সো এখিনি আছে আজিলৈ এখিনি আৰু আপোনালোকে চেনেল জুনে চাইছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কমেন্ট শেয়াৰ খিনি কৰি দিব আৰু কাইন্ডলি তলত ডেসক্ৰিপচনত থকা ইনষ্টাগ্ৰাম লিংকটো আপোনালোকে ফলো কৰি ল'ব কাৰণ আমাৰ ভিডিঅ' বনাত সদায় মানে ভিডিঅ' বনোৱা নহয় কিন্তু আপোনাৰ চাই লওক ফৰ এক্সাম্পল এনেকুৱা ফোন কিছুমান আহিলে সৰু ষ্টক আহিলে আমাৰ ইনষ্টাগ্ৰামত আপডেট দিয়া থাকে সো তাৰ পৰা বহুত কাষ্টমাৰ আহে সো আপোনালোকেও ভিডিঅ'ৰ কাৰণে ৰখি নাথাকিব আপুনি ইনষ্টাগ্ৰাম ফলো কৰি ল'ব তাত ডেইলি আপডেট আহে ষ্টক আপডেট সো আৰু কলিঙৰ কিবা টাইমটো ক'বা কলিঙৰ টাইম আপোনাৰ আপুনি যদি কলিং কৰিব বিচাৰে আপুনি 10টাৰ পিছত কলিং কৰিব আৰু 9টাৰ আগত ঠিক আছে ওকে তেতিয়া আপোনাৰ ৰিসিভ কৰা যাব তাৰ আগত কৰিলে আমি ৰিসিভ কৰিব আৰু যদি কিবা ইন কেছ যদি ফোন ৰিসিভ নহয় আপুনি WhatsAppত মেছেজ দি থৈ দিব WhatsAppত বেছিকৈ মেছেজ কৰিব তেতিয়া আমাৰ কাষ্টমাৰ থাকে সো তেতিয়া এটেন্ড কৰিব নোৱাৰি সব সময়তে ফোন কল সো WhatsAppত মেছেজ দিব আমি নিশ্চয় আমি ৰিপ্লাই কৰিম ওকে ঠিক আছে তো আজিলৈ মানে নেকি ধন্যবাদ